অহাবাৰক এক্সিবিশ্যন টাইপ কৰিলে বেছি ভাল হ'ব ন ইয়াতে এক্সিবিশ্যন ধৰক এইবাৰ ধৰক মানুহ আহি গ'ল অহাবাৰক এক্সিবিশ্যন নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনালোঁ আজি এখন মন্দিৰলৈ যাব ওলাইছোঁ তেজপুৰৰ মহাভৈৰৱ আৰু ঢেকিয়াজুলিৰ ওচৰৰ গুপ্তেশ্বৰ মন্দিৰৰ সমসাময়িক এখন শিৱ মন্দিৰ কিন্তু প্ৰপাৰ এক্সপ'জাৰৰ অভাৱত মন্দিৰটোৰ বিষয়ে বহুতে নাজানে বলক আজি মন্দিৰটো আপোনালোকক দেখাই লওঁ মাজবাট টাউনৰ পৰা 5.5 কিলোমিটাৰ পূবে আহিব লাগিব দেৱালখণ্ড গাঁৱলৈ দেৱালখণ্ড শিৱ মন্দিৰ আহি পালোঁ ৰাস্তাটো নতুনকৈ বনাই আছে বলক তেনেহ'লে মন্দিৰটো আপোনালোকক অলপ দৰ্শন কৰাই দিওঁ মোৰ পিছফালে আপোনালোকে যি এইখিনি মন্দিৰৰ ভগ্নাৱশেষ দেখা পাই আছে এইখিনি পুৰণা মন্দিৰৰ ভগ্নাৱশেষ এইখিনি আপোনালোকে যদি ভালকৈ চায় এইটো আপোনালোকে তেজপুৰৰ যিটো মহাভৈৰৱ মন্দিৰ আছে বা এইফালে আপোনাৰ ঢেকিয়াজুলিৰ যিটো গুপ্তেশ্বৰ দেৱালয় আছে সেইটোৰ লগত এইখিনি বস্তুৰ বহুতখিনি মিল আছে কিন্তু আনটাচ এইখিনি বস্তু আজিলৈকে ASIৰ পৰা কোনো ব্যক্তি অহা নাই এইখিনি বস্তু চাবলৈ বা ৰিচাৰ্চ কৰিবলৈ ক'ৰ হয় ইয়াৰ হিষ্ট্ৰীটো কি আমাৰ মাজত আছে মন্দিৰৰ পুৰোহিত তেওঁ এইখিনিৰ বিষয়ে আমাক অলপ বহলকৈ ক'ব এইখিনি দাপৰ যুগৰে সৃষ্টি হোৱা বস্তু বান ৰজাৰে বস্তু কিন্তু শিৱৰ ভক্ত আছে তেওঁ এইখিনি এসময়তে তেনেকুৱা হৰহৰি যুদ্ধ হোৱাতে তেওঁ এই চক্ৰ দি কাটা মানে ভাঙি ছিঙি মন্দিৰখন ইয়াত পেলালে যিহেতু দেৱালখণ্ড আমাৰ সৃষ্টি হ'ল আৰু তেওঁ শিৱভক্ত মানে মহাশিৱ ভক্ত আছিলে তেওঁতকৈ আৰু ভক্ত শিৱভক্ত নাই আৰু তেওঁ সহস্ৰ বাহু বল মানে প্ৰতি বস্তুৱেই পাইছিল শিৱৰ পৰা সেইকাৰণে শিৱৰ ভক্ত আছিল যিহেতু তেওঁ বিশ্ৰাম ল'বৰ কাৰণে এই দেৱালখণ্ড জেগাখনত মানে তেওঁ সন্ধ্যা ৰাতিপুৱা তেওঁৰো পূজা পাঠ কৰে এই পূজা পাঠ কৰাৰ সময়তে এইখিনি জেগাখন থাকি মানে বান ৰজা ইয়াতে ৰেষ্ট ল'বলৈ আহিছে ইয়াৰ পৰা আকৌ ভৈৰৱকুণ্ডলৈ যায় তেজপুৰৰ পৰা ভৈৰৱকুণ্ডলৈ যায় এইখিনি সন্ধিয়া হৈ যায় তেনেহ'লে আপোনালোকে গম পালে যে মহাভৈৰৱ মন্দিৰ ঢেকিয়াজুলি গুপ্তেশ্বৰ মন্দিৰ দেৱালখণ্ড আৰু ভৈৰৱকুণ্ড এইখিনি গোটেই এটা সূত্ৰত বান্ধ খাই আছে শিৱৰাত্ৰি বুলি মন্দিৰটো নতুনকৈ কালাৰ কৰি আছে তাৰ কাৰণে এই বাঁহখিনি বান্ধি থোৱা আছে এতিয়া আমি মেইন মন্দিৰৰ য'ত পূজা দিয়ে তাত সোমাই গৈ আছোঁ ইয়াতে শিৱ মন্দিৰৰ উপৰিও ৰাম মন্দিৰ এটাও আছে বিশৰ পৰা 25 ফেব্ৰুৱাৰীলৈ মহাশিৱৰাত্ৰিৰ মেলাৰ ইয়াত আয়োজন কৰা হৈছে পূজাটো ইয়াতে হ'বই আৰু লগতে ইফালে মীনা বজাৰৰ ব্যৱস্থাও আছে বোলক মীনা বজাৰত অলপ চাই আহোঁ মই আছোঁ বৰ্তমান য'ত মীনা বজাৰ হ'ব তাতে বনাই আছে পিছফালে মোৰ এইটো চকৰি আহিলে উঠিব পাৰিব ইফালেও আছে সৰু পোৱালি খেলা বস্তু কি বুলি কয় তাক ব্ৰেক ডেন্সাৰ সৰল ভাষাত ইয়াতে ষ্টেজ এটাও বনাই থোৱা আছে কালচাৰেল প্ৰগ্ৰেমো হ'ব বোলে 24 তাৰিখে বা 25 তাৰিখে কালচাৰেল নাইট শিৱপুৰাণ প্ৰবচন হ'ব তাৰে ঘট স্থাপন কালি হ'ব তাৰপিছত আমি প্ৰতিদিনে 22-24 তিনিদিনে আমি 10টাৰ পৰা 3টালৈকে আমি কৰি যাম পুৰাণ তেনেহ'লে আপোনালোকে দেৱালখণ্ড শিৱ মন্দিৰ চালে
আৰু আহক এবাৰ দেৱালখন শিৱ মন্দিৰলৈ। আয়োজন ডাঙৰকৈ কৰিছে কমিটিয়ে আৰু কমিটিৰ ল'ৰাকেইটাই বহুত কষ্টও কৰি আছে, দিন ৰাতি কাম কৰি আছে। আহি চাই যাওক আপোনাৰ ঘৰৰ ওচৰৰে মন্দিৰ। আৰু শেষত যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ।